খবর দুখিয়া হতিয়া গুৱাহাটীত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱাল বৰঝাৰ বিমান বন্দৰত সোণোৱালক কুষ্ম আদৰণি জনোৱা হল বিজেপিৰ সংসদীয় বোৰ্ড আৰু নিৰ্বাচনী কমিটিত অন্তৰ্ভুক্ত হোৱাৰ পাছত প্ৰথমবাৰলৈ গুৱাহাটীত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সোণোৱাল বিমান বন্দৰৰ পৰা ৰাজ্যিক বিজেপিৰ কাৰ্যালয়লৈ আদৰি আনিব সর্বানন্দ সোণোৱালক বিজেপিৰ কাৰ্যালয়ত জ্যেষ্ঠ নেতা কৰ্মীৰ সৈতে মত বিনিময় কৰিব সোণোৱালে আনহাতে কাইলৈ গুৱাহাটীৰ মাছখোৱাস্থিত আই টি আই চেণ্টাৰত সোণোৱালক সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্যে আয়োজন কৰা হৈছে বিশাল অভিনন্দন অনুষ্ঠানৰ এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাও উপস্থিত থকাৰ সম্ভাৱনা আছে আৰু আমি দেখুৱাইছোঁ আৰু গুৱাহাটীত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱাল আমি বিমানবন্দৰলৈ যাব বিচাৰিম এই মুহূৰ্তত বিমানবন্দৰত উপস্থিত আছে জ্যেষ্ঠ সাংবাদিক হীৰক জ্যোতি মালকৰ আমাৰ সৈতে সংযুক্ত হৈছে হীৰক আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিম যিহেতু সংসদীয় বোৰ্ডৰ লগতে নিৰ্বাচন কমিটিৰ সুবিধা স্থান লাভ কৰাৰ পিছত প্ৰথমবাৰৰ বাবে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱালে এই মুহূৰ্তত যিহেতু এই বজাৰ বিমানবন্দৰত উপস্থিত হৈছে তেখেতৰ যিহেতু ভিতৰত এই মুহূৰ্তত ভিতৰত আছে তেওঁলোকৰ যিসকল আচলতে কাৰ্যকৰ্তা আছে আৰু লগতে ক'ব বিচাৰিম যে মন্ত্ৰী বিমল বৰা তাত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক সম্বৰ্ধনা জনাইছে আৰু ইতিমধ্যে দেখিছে আপুনি কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে লগতে বিহু দল লগতে যিসকল বিজেপি কৰ্মকৰ্তা আছে বা কাৰ্যকৰ্তা আছে সেই কাৰ্যকৰ্তাসকল আদৰিবলৈ সম্পূৰ্ণৰূপে সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু কেমেৰা পাৰ্চন যিহেতু অঞ্জনে ইয়াৰ পৰিৱেশবোৰ দেখাইছে সকলো যিসকল বিজেপি যিসকল বিষয়ববীয়া আছে সেই বিষয়ববীয়াসকলে ইয়াত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিহু নৃত্যৰ তেওঁক আদৰণি জনোৱা হ'ব প্ৰথমতে তেওঁ এই স্থানৰ পৰা যিহেতু নতুনকৈ যি বিজেপি ভৱন নিৰ্মাণ হৈছে বৈশিষ্ট্য ভৱন আছে সেই ভৱনলৈ যাব আৰু তাৰপিছত তেওঁ পদ্মভৱন নতুনকৈ স্থাপন কৰা উত্তৰ পূৰ্বাঞ্চলৰ যিটো পদ্মভৱন আছে সেই পদ্মভৱনত যাব আৰু তাৰপিছত ৰাজ্যিক কাৰ্যালয় আছে কাৰ্যালয়ত তেওঁ যিসকল কৰ্মকৰ্তা আছে তেওঁলোকৰ লগত ভাৱ বিনিময় কৰাৰ লগতে বিয়লি ভাগত অৰ্থাৎ 8 বজাত তেওঁ যিটো আৰ এছ এছৰ অফিচ আছে তালৈকে যাব এই মুহূৰ্তে দেখিছে বিজেপি যিসকল কৰ্মকৰ্তা আছে তেওঁ সর্বানন্দ সোণোৱালৰ আঁতৰিব সম্পূৰ্ণৰূপে সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিজেপিৰ মাজত তেওঁলোকে তেওঁ সৰ্বদা আদৰণি জনোৱা হ'ব আৰু সম্পূৰ্ণভাৱে সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে যিহেতু অসমৰ বাবে ভাল খবৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বাবে ভাল খবৰ যে অসমৰ পৰা প্ৰথমবাৰৰ বাবে এই এজন কেন্দ্ৰীয় মন্ত্ৰী অৰ্থাৎ প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে সৰ্বোচ্চ যি আচলতে নিৰ্বাচন কমিটি লগতে নিৰ্বাচন কমিটিৰ লগতে সংসদীয় যি বোৰ্ড আছে সেই বোৰ্ডৰ সুবিধা লাভ কৰিছে আৰু এই মুহূৰ্তত দেখিছে আপুনি সম্পূৰ্ণৰূপে সাজু হৈ দেখিবলৈ পোৱা গৈছে বিজেপি সুভাষ দত্ত ডাঙৰীয়া আছে তেওঁৰ সৈতে মই কথা পাতিব বিচাৰিম কিছু ইতিমধ্যে সর্বানন্দ সোণোৱাল ডাঙৰীয়া আহি উপস্থিত হৈছে এটা ভাল খবৰ যে দুটা কথা স্থান আমি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে আজি অসমত দক্ষতাৰে তেখেতে 5টা বছৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ পিছত অসমক নেতৃত্ব দিয়াৰ পিছত ৰাষ্ট্ৰীয় পৰ্যায়ত আজি মোদী ডাঙৰীয়াই যি গুৰুদায়িত্ব অৰ্পণ কৰিছে আৰু শেহতীয়াকৈ ৰাষ্ট্ৰীয় সভাপতি ডাঙৰীয়াই যি তেখেতৰ ওপৰত গুৰুদায়িত্ব অৰ্পণ কৰিছে আমি অসমৰ এজন কাৰ্যকৰ্তা হিচাপে আমি গৌৰৱান্বিত আমি ধন্যবাদ জনাইছোঁ আৰু আমি আশা কৰিছোঁ যে তেখেতসকলৰ বলিষ্ঠ নেতৃত্বত আমি আমাৰ সমগ্ৰ ভাৰতবৰ্ষত ভাৰতীয় জনতা পাৰ্টীয়ে 2024 চনৰ যি আহিবলগীয়া লোকসভা নিৰ্বাচন এই লোকসভা নিৰ্বাচনত আমি খুব সুন্দৰ ফলাফল আমি দেখুৱাবৰ কাৰণে সক্ষম হ'ম ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে দেখিছে যে সম্পূৰ্ণৰূপে সাজু হৈ আছে আৰু ইতিমধ্যে বিমানবন্দৰৰ ভিতৰত ইতিমধ্যে যিখন আচলতে বিশেষ বিমানেৰে সর্বানন্দ সোণোৱাল ডাঙৰীয়া আহি উপস্থিত হৈছেহি সেইখন বিমানবন্দৰ ইতিমধ্যে অৱতৰণ কৰিছে আৰু তাৰ যিসকল আচলতে বিজেপি কৰ্মকৰ্তা আছে সেই বিজেপি কৰ্মকৰ্তাসকলে তাত উষ্ম আদৰণি জনোৱা দেখিবলৈ পোৱা গৈছিল আৰু তাৰপিছতেই কিছুমান পিছতে তেওঁ বাহিৰত প্ৰৱেশ কৰিব বাহিৰলৈ ওলাই আহি সকলোৰ পৰা আদৰণি গ্ৰহণ কৰিব আৰু এই মুহূৰ্তত দেখিছে বিমানবন্দৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰি তোলা হৈছে সকলো সাজু কৰি তোলা হৈছে তেওঁ কনবয় সাজু কৰি তোলা হৈছে আৰু প্ৰথমতে তেওঁক ইয়াত যিহেতু বিহু দল সাজু কৰি থোৱা আছে বিহু দলেৰে আদৰণি জনোৱা হ'ব আৰু যিসকল বিষয়ববীয়া আছে বা যিসকল কাৰ্যকৰ্তা ইয়াত উপস্থিত হৈছেহি সেই কাৰ্যকৰ্তাসকলে তেওঁক আদৰণি জনাব তাৰপৰা তেওঁ কোনে কোনে যে বিজেপি যি নতুন ভৱন আছে সেই ভৱনলৈ ৰাওনা হ'ব আৰু বিজেপি ভৱনত তাত ভৱনৰ পিছতে পদ্মভৱন পদ্মভৱনৰ পিছতে বিজেপি যি ৰাজ্যিক কাৰ্যালয় আছে তাত যাব আৰু 8:15 তেওঁ যি আৰ এছ এছৰ কাৰ্যালয় আছে বৰবাৰী আৰ এছ এছৰ কাৰ্যালয় তালৈ যাব বুলি জানিব পৰা গৈছে কৃপাঞ্জন নিশ্চয় হীৰক জ্যোতি মালাকৰ আমি আৰু আপোনাৰ জৰিয়তে পৰিৱেশ চাম কাৰণ এক দীঘলীয়া আড়ম্বৰপূৰ্ণ সেই এক অনুষ্ঠান তাতে গঢ়ি তোলা হৈছে তেওঁলোকে তেওঁক আদৰিবৰ বাবে বহুত ডাঙৰকৈ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে সেই আয়োজন যদি আমি প্ৰথমৰ পৰা আৰু চাব পাৰোঁ আৰু আপোনাৰ পৰা এইটোও জানিব বিচাৰিম যে তেওঁ কিমান দিনীয়া ভ্ৰমণসূচী লৈ ইয়ালৈ আহিছে অসমলৈ আহিছে কিমান দিন থকাৰ কথা জানিব পৰা গৈছে কিবা খবৰ আপুনি লাভ কৰিছে নেকি আহিছে আজি যি কাৰ্যসূচী 4-5টা কাৰ্যসূচী আছে কাৰ্যসূচীৰ ফলত কালি যিহেতু 4:15 ভিতৰত এখন বিশেষ সভা আছে তাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব লগতে বিজেপিৰ যিসকল শীৰ্ষ নেতৃত্ব উপস্থিত থাকিব সেই নেতৃত্বসকল সকল তেওঁ সেই সভাত অংশগ্ৰহণ কৰিব আৰু ক'ব বিচাৰিম যে এইসকল দেখিছে আপুনি বিজেপি কৰ্মকৰ্তাসকল তেওঁলোকে সম্পূৰ্ণৰূপে সাজু হৈছে
আৰু সমানে হনুৱালে আদৰি জনাওঁবে যেতু 2024 বৰ্ষৰ নিৰ্বাচনৰ নিৰ্বাচনৰ পূৰ্বে যেতু উত্তৰ পঞ্চলৰ পৰা কোন প্ৰথমবাৰৰ বাবে ভাৰতীয় জনতা পাৰ্টিৰ সাংসদীয় বৰ্ড আৰু কেন্দ্ৰীয় নিৰ্বাচন সমিতি যেতু সমানে হনুৱালে সুবিধা লাভ কৰিছে হেতু আটাইতকৈ সুখৰ খবৰ বা সকলোৰে বাবে এটা গৌৰৱান্বিত গৌৰৱান্বিত বিষয় আৰু ইয়াৰ পূৰ্বে চাব যায় কোনো এগৰাকী উত্তৰ পঞ্চলৰ বা কোনো এগৰাকী এগৰাকী যেতু এনে ধৰণৰ বৰ্ডৰ সুবিধা লাভ কৰা নাছিল আৰু যিখন দুখন বৰ্ড স্থান লাভ কৰিছে সেই বৰ্ডকেইখন আচলতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অমিত শ্বাহ আৰু অমিত শ্বাহৰ দৰে মানুহ আছে আৰু এই মুহূৰ্তত দেখিছে যে সকলো হাজুৱা দেখিবলৈ পাইছে আমি সেই কৰ্মকৰ্তাসকলৰ সৈতে যদি কথা পাতিব পৰা যায় তেওঁলোকৰ পৰা যদি কিবা কোনো প্ৰতিক্ৰিয়া ল'ব পৰা যায় নিশ্চয়কৈ মই এই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম আপোনাক কোনে কোনে দেখাব চেষ্টা কৰিম যে সেই দৃশ্যসমূহ আচলতে তেওঁলোকক আঁতৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈছে কৰ্মকৰ্তাসকল বিভিন্ন স্থানৰ পৰা এই কৰ্মকৰ্তাসকল যিহেতু আহিছে আহি ইয়াত উপস্থিত হৈছে তেওঁলোকৰ মনৰ কথা জানিব বিচাৰিছে ক'ৰ পৰা নমস্কার গতিকে আজি বহুত ভাল লাগিছে আর তেখেতে আমার মানে এনেকুয়া আনন্দ লাগিছে আমি কব পারা নাই গতিকে আমি তেখেতক আমি আদরিব আহিছো প্রথম পর্বে উত্তর পঞ্চল পর একজন ব্যক্তি বিভাগত দুঃখন্ত বড় স্থান লাভ করেছে তাকে গুরুত্বপূর্ণ বড় কেন অনুভব কেন বাকি কব বিচার তেখেতে কেন্দ্রীয় সমিতির যেটা সদস্য হিসাবে পদত নিযুক্তি হয়েছে মনোনীত হওয়ার কারণে আমি আমি সকলে বহুত আনন্দিত অনুভব করছো আর তেখেতর আগমনের আজি আমি সকলে আত্মহারা হয়ে পড়ছো আমি বহুত আনন্দ পাইছো তেখেত আহিবৰ বাবে আমার অতি আনন্দিত গৌরব আর আমার জাতীয় পিতা যে আহিছে ইমান আনন্দ আমি ভাষা নাই বুঝাবলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আচলতে সকলোৱে সুখী অত্যন্ত সুখী হ'ব পাৰিছে আৰু এই মুহূৰ্তত দেখিছে আপুনি সকলো বিষয়ৰ বাবে সাজু হৈছে আৰু মই পূৰ্বতে উল্লেখ কৰা অনুসৰি এতিয়া উল্লেখ কৰিম যে এই মুহূৰ্তত সৰ্বানন্দ সোণোৱাল আহি যি বিমানবন্দৰ আহি উপস্থিত হৈছেহি আৰু তেখেতে যিহেতু মন্ত্ৰী বিমল বৰা লগতে যি জিলা পৰিষদৰ সদস্যসকল আছে বিজেপি জিলা পৰিষদৰ লগতে কেন্দ্ৰীয় পৰিষদৰ যিসকল সদস্য আছে সেই সদস্যসকলৰ ভিতৰত তেওঁ আদৰণি জনাব আৰু আদৰণি জনোৱাৰ পিছত তেওঁ বাহিৰলৈ ওলাই আহিব ওলাই অহাৰ পিছতেই তেওঁ ইয়াৰ পৰা বৈশিষ্ট্য নতুনকৈ নৱনিৰ্মিত যি বিজেপি কাৰ্যালয় আছে সেই কাৰ্যালয় ৰাওনা হ'ব আৰু কাৰ্যালয় ৰাওনা হোৱাৰ পিছতে পিছত তেওঁ বিশেষ কাৰ্যালয় কাৰ্যালয় যে কেনেকুৱা কি ক'ব বিচাৰিব যে সৰ্বানন্দ সোণোৱাল প্ৰথমবাৰৰ বাবে দুখনকৈ ভোটত স্থান লাভ কৰিছে উপস্থিত আছে অসমৰ নহয় অসম নৰ্থ ইষ্টৰে গৌৰৱ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কাৰণ সংসদীয় কমিটিত তেখেতে অন্তৰ্ভুক্তিৰ পিছত আমাৰ সমূহ অসমবাসীৰে তেখেতৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আমাৰ সমূহ অসমবাসীৰে আজি আমাৰ গৌৰৱৰ কথা কাৰণ যিখন পাৰ্লিয়ামেণ্টৰী বোৰ্ড তাত আমাৰ নৰ্থ ইষ্টৰ একমাত্ৰ ব্যক্তি সেইজন সৰ্বানন্দ সোণোৱাল আৰু তেখেতে এটা নিকা ভাৱমূৰ্তিৰ ব্যক্তি আমি ভাবোঁ আগন্তুক দিনত তেওঁ ইয়াত গৈ ঘৰলৈ যাব আৰু অসমৰ সমস্যাসমূহ ভাৰতবৰ্ষৰ সমস্যাসমূহ তেওঁ মাত মাতিব ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোৱে আশা কৰিছে যে যিবোৰ আচলতে অসমৰ লগতে উপৰত যিবোৰ সমস্যা আছে সেই সমস্যাসমূহ মাত মাতিব আৰু যিহেতু 5 বছৰ কাৰ্যকাল যিসকল মুখ্যমন্ত্ৰী আছিলে সমস্যা তাৰ পিছত কেন্দ্ৰীয় মন্ত্ৰী হ'ল প্ৰধানমন্ত্ৰী হোৱা অৱস্থাত তেওঁলোকে আস্থা প্ৰকাশ কৰিছে কেন্দ্ৰীয় বোৰ্ডে বা কেন্দ্ৰীয় শিক্ষা জীৱন সচিবৰ আছে সেইবোৰে আস্থা প্ৰকাশ কৰি সৰ্বানন্দ বোৰ্ডৰ গুৰু দায়িত্ব দিছে আৰু সেই গুৰু দায়িত্ব লাভ কৰাৰ পিছত প্ৰথমভাৱে আজি অসমলৈ উপস্থিত হৈছে নিশ্চয় ৰাজজ্যোতি মালাকৰ আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত এইখিনি পৰিৱেশ আমাক দেখুৱালে সুন্দৰ এক আড়ম্বৰপূৰ্ণ অনুষ্ঠান দেখিবলৈ পোৱা গৈছে তেওঁলোকে আদৰিবলৈ উষ্ম আদৰণি জনাবলৈ সৰ্বানন্দ সোণোৱালক এধৰণে তেওঁলোক সাজু হৈছে বিজেপিৰ কৰ্মকৰ্তাসকলৰ লগতে এইসকল লোকক দেখিবলৈ পোৱা গ'ল ধন্যবাদ জনাইছোঁ সেয়া বৰঝাৰ বিমানবন্দৰৰ পৰা আছিল পোনপটীয়া সম্প্ৰচাৰ মৰিগাঁৱৰ উজাৰিত ভয়ংকৰ পথ দুৰ্ঘটনাৰ শেহতীয়া এটা খবৰ টাটা ছাফাৰীয়ে মহতিয়াই আনিছে দুই চাইকেল আৰোহীক দুৰ্ঘটনাত নিহত দুজন লোক নিহত প্ৰভেশ্বৰ বৰদলৈ অমৃত বৰদলৈ নিহত দুয়োৰে ঘৰ উজাৰিত মৰিগাঁও অসামৰিক চিকিৎসালয়ত মৃত্যু হৈছে প্ৰভেশ্বৰ বৰদলৈৰ গুৱাহাটীলৈ আনি থকা অৱস্থাতে বাটতে মৃত্যু হৈছে অমৃত বৰদলৈৰ ছাফাৰীখনে প্ৰথমে খান্দাজান দলঙত খুন্দিয়াইছে এখন বাইকত বাইকখনক খুন্দিয়াই বাহনসহ পলায়নৰ চেষ্টা কৰিছে দুই আৰোহীয়ে ৰাইজে কৰায়ত্ব কৰে ছাফাৰীখনৰ দুই আৰোহীক ৰাইজে দুয়োকে গতাইছে আৰক্ষীক দুৰ্ঘটনা সংঘটিত কৰা ছাফাৰীখনৰ পৰা উদ্ধাৰ কৰা হৈছে সুৰ আৰু বটল অৰ্থাৎ সুৰামত্ত হৈ আছিল তেওঁলোক বুলি জানিব পৰা গৈছে সেয়া অভিযোগ আছে আমি জানিবলৈ চেষ্টা কৰিম কঁহিয়াই কথাখিনি জানিম পৱনজ্যোতি ডেকাই আমাক জনাব লগতে এই ঘটনাটো সংক্ৰান্তত থকা ভাষ্য আমি শুনিম কিন্তু মৰিগাঁৱৰ ঔজাৰিত এই ভয়ংকৰ পথ ঘটনাটো সংঘটিত হৈছে দৃশ্য দেখুৱাইছোঁ পুতুকা লাগি গৈছে এখন ছাফাৰী বাহনখন এখন বিলাসী বাহন
এই অবস্থা বাহনখনৰ টাটা সাফাৰিয়ে মহতিয়া নিছে দুই বাইক আৰু হিকে দুৰ্ঘটনাত নিহত হৈছে দুজনকৈ লোক দুঘৰাকীক মহতিয়া লৈ গৈছে তেওঁলোক চিতাতে নিহত হোৱাৰ খবৰ আহিছে প্ৰফেশ্বৰ বৰদলৈ আৰু অমৃত বৰদলৈ দুয়োৰে ঘৰ ঔজাৰিত বুলি জানিব পৰা গৈছে আৰু মৰিগাঁও অসামৰিক চিকিৎসালয়ত প্ৰফেশ্বৰ বৰদলৈৰ মৃত্যু হৈছে চিকিৎসাধীন অৱস্থাত আছিল গুৱাহাটীলৈ আনি থকা অৱস্থাত বাটতে মৃত্যু হৈছে আকৌ অমৃত বৰদলৈ উন্নত চিকিৎসাৰ বাবে লৈ অহা হৈছিল তেওঁলোকক চাফাৰীখনে খান্দাজান দলঙত খুন্দিয়াইছিল তাৰ পাছতে বাইকখনক খুন্দিয়াইছে বাইকখনক খুন্দিয়াই বাহনসহ পলায়নো কৰিছিল দুই আৰোহীয়ে ৰাইজে কৰায়ত্ব কৰিছে আৰু খুৰাৰ বটল পোৱা গৈছে যিহেতু স্বাভাৱিকতে তেওঁলোকে অনুমান কৰিছে যে তেওঁলোকে সুৰামত্ব হৈ আছিল এখন চাইকেলত আহিছিল দুই লোক দুয়োগৰাকী আৰু চাইকেলেৰে অহা যায় যেতিয়া হয়তো মাজেৰে কোনো কাৰণত নাহে চাইকেলখন কাষেৰে আহি থকা যায় তেনেকুৱা সময়ত হয়তো খুন্দিয়াই তেওঁলোকে তাৰ পৰা পলায়নৰ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছিল তাৰ ফলতে এই ঘটনাটো সংঘটিত হৈছে সুৰামত্ব হৈ আছিল গুৱাহাটীৰে গাড়ী বুলি জানিব পৰা গৈছে আৰু আমি অধিক জানিবলৈ চেষ্টা কৰিম বিষয়টো সংক্ৰান্তত প্ৰথমতে ভাষ্য শুনাম মানে গাড়ীখনে এনেকুৱা মহতিয়া লাগে আমি গমেই নাপাওঁ আমি ৰাইজেও গম নাপাওঁ পাছতে আমি ঘটনা পাইছোঁ এজন একেবাৰে একে চুচুৱাই লৈ প্ৰায় এশ মিটাৰমান দৌৰাই একেবাৰে চুচুৱাই লৈ গৈছে এজনে পাইছোঁ আৰু এজন যে ঢুকালে আমি গম নাপাওঁ সেইজন ডাইৰেক্ট স্পট এতিয়া সেইজন আছিল আমাৰ প্ৰফেশ্বৰ বৰদলৈ এতিয়া অমিত বৰদলৈক এতিয়া গুৱাহাটীলৈ ৰেফাৰ কৰা হৈছে এতিয়া তেওঁ কিমান জখম হৈছে আমি জনামতে তেওঁ গুৰুতৰ আঘাত হৈছে নিশ্চয় ভাষ্যত তেওঁলোকে এতিয়ালৈকে গমেই পোৱা নাই কিন্তু কথাটো হৈছে অমৃত বৰদলৈক লৈ অহাৰ সময়তে তেখেতৰ মৃত্যু হৈছে প্ৰবঞ্জ্যোতি ডেকা শেহতীয়া আৰু কি কি খবৰ নিশ্চয়কৈ আচলতে যি এই টাটা চাফাৰীখনে আচলতে প্ৰথমতে এগৰাকী বাইক আৰোহীক খুলিয়াই পিছত গৈ অলপ আগুৱাই গৈ আচলতে যি ঔজাইত দুজন চাইকেল আৰোহীক প্ৰচণ্ড খুন্দা মৰাৰ লগে লগে দুইজন আহত হয় গুৰুতৰভাৱে আহত হয় লগে লগে মৰিগাঁও অসামৰিক চিকিৎসালয় অনা হয় আৰু চিকিৎসালয়ত এজনক মৃত ঘোষণা কৰা হয় আৰু আনজনক গুৱাহাটীলৈ প্ৰেৰণ কৰে কিন্তু দুৰ্ভাগ্যক্ৰমে এই গুৱাহাটীলৈ যিজন অমৃত বৰদলৈ নামৰ যিজন লোক তেখেতক গুৱাহাটীলৈ নিয়াৰ পথত জাগিৰোডত আচলতে শেষ নিশ্বাস ত্যাগ কৰে আৰু এই ঘটনাত এতিয়া মুঠতে দুজন লোকৰ নিহত হোৱা খবৰ আমাৰ হাতত আছে আৰু এই যি চাফাৰী যিজন চাফাৰীখনত আচলতে সুৰাৰ বটল উদ্ধাৰ কৰা হৈছে ই এক প্ৰকাৰ ক'ব পাৰি আচলতে সুৰামত্ব হৈ আচলতে বাহন চলোৱাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হ'ল যাৰ বাবে দুজন লোকে নিৰীহ লোকে আচলতে প্ৰাণ ত্যাগ কৰিবলগীয়া হ'ল কিমানজন পৱন প্ৰথমতে এখন বাইকক তেওঁলোকে খুন্দিয়াইছিল সেই বাইকখনত কোন থকা যিসকল আৰোহী তেওঁলোকৰ এতিয়া স্বাস্থ্যৰ অৱস্থা কেনে বা তেওঁলোকৰ যথেষ্ট বেছি জখম হৈছিল নেকি নিশ্চয়কৈ কিমানজন যিজন প্ৰথমতে খন্দাজান দলং এখন আছে সেই দলঙৰ কাষত আচলতে বাইকখন গৈ আছিল পিছফালৰ পৰা খুন্দিয়াইছিল আৰু তেখেতে যিজন আৰোহী তেখেতক কম পৰিমাণে আহত হৈছে আৰু তেখেতকো মৰিগাঁও অসামৰিক চিকিৎসালয় অনা হৈছে কিন্তু তেখেত এতিয়া সুস্থ বুলি এক প্ৰকাৰ সুস্থ বুলি নিশ্চয়কৈ এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল সুৰা সেৱন কৰি থকাৰ পাছতে হয়তো ঘটনাটো সংঘটিত হোৱা বুলি অভিযোগ তুলিছে আপুনিও কৈছে সেই কথাই ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত প্ৰৱঞ্জ্যোতি ডেকা আপোনাক পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হ'ম মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সংবাদ মাধ্যমৰ সম্বোধন কৰিছে পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম মানে অলপ চাইড কৰি দিলোঁ
Pakai mukha mandi atau kendo mandi, hewan atau hewan lainnya ya rupanya juga dikibulin pakai kosila atau apa saja. Atau yang ini mandi dikira, abis usma atau ini jenuh hasilnya atau bimbang mandi atau yang kau usma atau ini jenuh dikibulin pakai, atau dikibulin pakai gol atau ya apa atau punya punya mohon tor, bokisto saya lihat jipan mah hewan asa, apa bokisto saya lihat jinawan ini itu, bijabi hewan asa, bijabi hewan lain, hewan lain rawan asa, ya rawan hewan pun boleh disuami dikibulin sesuatu. Korban untuk menjual ramah, hose borjar pemandu.